কেনে ৰাভা দিবসৰ পতাকা তোলনের বাবে ধ্বজ বনুয়া গেছে। ৰাভা দিবস মৰিগাঁৱত অনুষ্ঠিত হৈ আছে 19-20 জুন। আজি দিন যোৱা কাৰ্যসূচী অলৰেডি শেষ হ'ল। কাইলৈ অনুষ্ঠিত হ'বলগীয়া কালচাৰেল প্ৰগ্ৰাম এই ফিল্ডতে হ'ব, মৰিগাঁও খেলপথাৰ। ভালেখিনি কাম ইয়াৰ শেষে হৈছেগৈ। ইয়াত কৰ্মী কিছু লাগি আছে যিবোৰ আধৰুৱা কাম হৈ আছে। কামটো সৰু গতিত চলি আছে আৰু। কাম চলি আছে। একদম ধুনীয়া বেলেঞ্চ হৈ গ'ল। দিব পৰা যদি দিব পাৰে দিবচোন, আকৌ গাড়ী দি আনিব লাগে। হ'ব যদি লাগে আনি দিওঁ, আকৌ গাড়ী গাড়ী লাগিব তাৰো সঁচা কথা আছে নহয়। দুশ টকা এটা ল'বি আকৌ অহা যোৱা, সেইটো আকৌ গাড়ীলৈ এটা কথা। এই ষ্টেপত কিবা দিব, ষ্টেপত কাপোৰ লগাম। এতিয়া কাপোৰ আনি আছে, কি কালাৰ দিব? অৰেঞ্জ কালাৰ, অৰেঞ্জ কালাৰ দিব। অৰেঞ্জ কালাৰ দিব আৰু কি দেখুৱাম আৰু। বাকীখিনি সজোৱা হৈছে আৰু প্ৰায় প্ৰায় ফুলৰ মালা হ'ব চাইডে চাইডে কমপ্লিট হ'ব নহয়। কমপ্লিটলি ফুলৰ মালা, ফুলৰ মালা, নাৰ্জি ফুলৰ মালা হ'ব। আপুনি লাগি আছে দাদা? বৰষুণৰ বতৰ কেনে? মজা, গা ধুই আছে নহয়। দেখিছা নহয়, এতিয়া কলপুলি কাটিমগৈ, বোকাত পৰি পৰি, গোবৰ ভেৰত পৰি পৰি, কিন্তু আমি সজামেই, বৰ্ষীয়া হ'ব। ইয়াত কি ফুল লগাব? ফুল লগাম, ভাল লাগিব ন? হয় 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 লাগিব, হয় হয় খাবা না খাবা। ভাত খোৱাটো ঘৰৰ পৰা বা হ'বই, দিব টেনচন নল'বা। হ'ল দিয়া, ফোন নোকোৱা, কাটি দিয়া, কাটি দিয়া, উপায় নাই দেই। মণিদা, ফুল লগাবই না আজি? দিয়ক মণিদা, আৰম্ভ কৰক। এই গাঁঠি মাৰো কথা কি দিয়া, হয় না? এনেকৈ ওলমাই দিলেই হ'ল, তললৈকে ইমান দৰকাৰ নাই, এনেকৈ কৰি পেলাই আহিব ন? আৰু যদি কিবা ফুল ৰখে সকলোকে।
ৰংটো।